দীপাৱলী উপলক্ষে শিবসাগৰত ৰাইজৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ উদ্দীপনা মই বৰ্তমান উপস্থিত আছো শিবসাগৰৰ এখন অন্যতম আতসবাজি বিক্ৰী প্ৰতিষ্ঠানত ইয়া দেখুৱাইছো আতসবাজি ব্যৱসায় প্ৰতিষ্ঠানত যথেষ্ট ভিৰ বাঢ়িছে শিবসাগৰত ইয়া দেখিছে ইয়া মুনাই মুনাই নিছে আতসবাজি কিন্তু এই ক্ষেত্ৰত কেতবোৰ নীতি যিহেতু ধাৰ্য কৰি দিছে উচ্চতম ন্যায়ালয়ে তাৰ প্ৰতি লক্ষ্য ৰাখি কেতবোৰ ফটকা এবাৰ বিকৃত হোৱা আঁতৰি আছে ব্যৱসায় প্ৰতিষ্ঠানসমূহ মই বৰ্তমান এগৰাকী গ্ৰাহকক দেখিছো দাদা ক'ৰ পৰা দুটা ক'ৰ পৰা আহিছে মই দেখিছো দাদা কি কি লৈছে এই ই বাল্বে লৈছে কিবা কিবি লৈছো আৰু ফটকা ফটাবা অঁ ক'ৰ পৰা আহিছা আহিছিলে টেক্সি মুখাদা টেক্সি মুখাদা মই ইয়াৰ যিসকল ভিতৰ পৰিৱেশ মই দেখুৱাব বিচাৰিছোঁ সেই যিহেতু এখন এখন হোলচেল বিপণী ইয়াত শিৱসাগৰ বিভিন্ন প্ৰান্তলৈ ইয়াৰ পৰাই ফটকা আতস তথা আতসবাজি কঢ়িয়াই নিছে মই এগৰাকী গ্ৰাহক আছে হাতত ফটকা ক'ৰ পৰা আহিছে মোৰ ঘৰ ইয়াতে দীপাৱলী পৰিৱেশ ঠিক আছে কি কি লৈছে ভাই একে সৰু সুৰা বস্তু কিছুমান ঘৰৰ কাৰণে হয় পৰিৱেশৰ কথাও আছে পৰীক্ষা ঠিকে আছে পৰীক্ষা পৰিৱেশবোৰ ভাল ঠিকে আছে হয় এই ধৰণে মই দেখুৱাইছোঁ শিৱসাগৰ এখন বিপণী ইয়াৰ মই বিপণীখনৰ কৰ্মচাৰীসকল আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম এইবাৰ ব্যৱসায় কেনে আৰু কেনেধৰণৰ ব্যৱসায় এতিয়া ঠিকে চলিছে আজি দিৱালী লাষ্ট বজাৰ এতিয়া টাইম আছে চাহ গধূলিলৈকে কিয় ভগৱানে আশা কৰোঁ যোৱা বছৰতকৈ এইবাৰ আপোনাৰ ৱেডাৰ বহুত ভাল কৰিছে ভগৱানে ভাল কৰক বৰষুণ দিলে দেৱালীত একো নহয় এইবাৰ একদম ধুনীয়া ৱেডাৰ চেল ভাল বেয়া নহয় মোটামুটি আৰু কি কি কিবা বিশেষ ফটকা ইয়াত বিশেষ মানে গ্ৰীণ কেকাৰ এইবাৰ চৰকাৰৰ নিয়ম বান্ধি দিলে গ্ৰীণ কেকাৰ যিবিলাক নিয়ম আছে ফলো কৰিছে একদম পুৰা ক্লাছ ছেভেন ডিভিজনটো আমি বিক্ৰী কৰোঁ যিকেইটা নিয়ম বান্ধিছে আমি যেনেকৈ আপোনাৰ ইয়াত এইবোৰ ৰাখিব লাগে জুই নিবৰ কাৰণে আপোনাৰ ফায়াৰ এক্সন টিচাৰ বালু পানী এইবোৰ চিভিল ডিফেন্সৰ মানুহ সেইবোৰ আমি ৰাখিছোঁ শিৱসাগৰ পৰিৱেশ ইয়াত বিভিন্ন প্ৰকাৰৰ ফটকা আছে কিন্তু উচ্চ প্ৰাবল্য ফটকাসমূহ এবাৰ বিক্ৰীত যিহেতু নিষেধাজ্ঞা আৰোপ কৰিছে সেয়া ইয়াত বিশেষ ৰখা নাই মই আৰু একাংশ গ্ৰাহক আছে গ্ৰাহকসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আমি ডুমুক চাৰিআলিৰ পৰা আহিছোঁ এটা দীঘল বাকচ দেখিছোঁ এইটো লৈ গৈছোঁ আৰু দেৱালী বুলি দেৱালী ওৱান শ্বট এইটো ফুটাই ভাল লাগিব আৰু লৈ যাওঁ চিনাকি দাদাৰ দোকানৰ পৰা আৰু কি কি দেৱালীত কি আৰু চাই আছোঁ এইফালে পচন্দ হৈছে কিবা কিবি এইবোৰ চব লৈ যাম দেৱালীৰ কাৰণে শুভেচ্ছা জনাইছোঁ ভালকৈ যাওক দীপাৱলী এয়া মই দেখুৱাইছোঁ শিৱসাগৰ পৰিৱেশ আৰু এগৰাকী আছে গ্ৰাহকসকল আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম দাদা ক'ৰ পৰা আহিছে দেৱালী কেনে চলিছে দেৱালী একদম ধুনীয়া চলিছে ধুনীয়া চলিছে শিৱসাগৰতে ঘৰ শিৱসাগৰৰ পৰা অহা হৈছে কি কি ফটকা লৈছে নাই ঘৰ সৰু ল'ৰা আছে এইবিলাক আপোনাৰ কলগছ পিফি এনেকুৱা ধৰণৰ শব্দজনিত তেনেকুৱা লোৱা নাই বেছি উচ্চ শব্দ প্ৰাবল্যৰ ফটকা বিকৃত যিহেতু নিষেধাজ্ঞা আছে সেয়ে তেওঁলোকে গ্ৰাহকসকলেও বিচৰা নাই মই এইধৰণে শিৱসাগৰ পৰিৱেশ দেখুৱাইছোঁ এয়া মই দেখুৱাইছোঁ বিপণীখনৰ সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ যথেষ্ট ভিৰ যিহেতু আজি দীপাৱলী সন্ধিয়াৰ ভাগলৈ সকলোৱে ইয়াত আতসবাজি ফুটাব মই সেই পৰিৱেশ দেখুৱালোঁ শিৱসাগৰত মই পুৱাৰ ভাগত দেখুৱাইছিলোঁ কালি পূজাৰ পৰিৱেশ সেইদৰে কালি মন্দিৰতো যথেষ্ট ভিৰ বাঢ়িছে আৰু এইদৰে একেই সমান্তৰালকৈ আতসবাজি দোকানতো ভিৰ বঢ়া পৰিলক্ষিত হৈছে।